এইবার হাংখত আৰু এজন যুবকৰ মাজত পছন্দ ঘুছিয়া ঘুছি কলিয়াবৰ লোকসভা সমষ্টিৰ হাংখত গৌৰৱ গগৈ আৰু এজন যুবকৰ মাজত চলিল পছন্দ ঘুছিয়া ঘুছি দৃশ্যটো দেখা গ'ল দেৰগাঁৱত আজিৰে পৰা দুদিনীয়াকৈ অনুষ্ঠিত হৈছে সদৌ অসম ভিত্তিত আশীহাৰা কাৰাটে প্ৰতিযোগিতা অনুষ্ঠিত হোৱা কাৰাটে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি এইদৰে খেলুৱৈৰ লগত খেলত নামিল সাংসদ গৌৰৱ গগৈ আৰু ৰিঙৰ ভিতৰত এজন কাৰাটে খেলুৱৈৰ লগত এনেদৰে দেখা গ'ল সাংসদজনক দেৰগাঁও আশীহাৰা কাৰাটে স্কুলৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত 23 আৰু 24 জুলাই শনি দেওবাৰে দেৰগাঁও নৰেন শৰ্মা স্মৃতি পথাৰত দ্বিতীয় বাৰ্ষিক ৰাজ্যিক আশীহাৰা কাৰাটে প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে পুৱাই আশীহাৰা স্কুলৰ ৰাজ্যিক টেকনিকেল ডাইৰেক্টৰ হেমন্ত বৰঠাকুৰ আৰু উদযাপন সমিতিৰ সভাপতি অভিজিৎ বৰাই পৃথকে পৃথকে পতাকা উত্তোলন কৰে প্ৰতিযোগিতাখনি আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে স্থানীয় দেৰগাঁও সমষ্টিৰ বিধায়ক ভৱেন্দ্ৰনাথ ভৰালীয়ে ক্ৰীড়া প্ৰতিযোগিতাখনক লৈ ইতিমধ্যে দেৰগাঁৱত ৰাজ্যৰ কেইবাখনো জিলাৰ প্ৰায় 700 প্ৰতিযোগী আহি দেৰগাঁৱত উপস্থিত হৈছে পেচেঞ্চ হাৰ্ডৱৰ্ক ডিটাৰমিনেশ্যন আৰু আজিৰ তাৰিখত আমাৰ মাৰ্চেল আৰ্টছ প্ৰতি আমাৰ যথেষ্ট আমাৰ ভাল ভাল খেলুৱৈসকল বিশেষকৈ উজনি অসমৰ পৰা গোলাঘাট ডিষ্ট্ৰিক্টৰ পৰা আমাৰ এই যোৰহাট জিলাৰ পৰা ওলাই আহিছে আৰু লগতে মই ক'বলৈ বিচাৰোঁ যে আমাৰ অসমৰ কিছুমান খেলুৱৈসকল অনাগত দিনত বাৰ্মিংহামলৈ যাব কমনৱেলথ গেমছত তেওঁলোকে ভাগ ল'ব তো তেওঁলোকৰ প্ৰতি মোৰ শুভেচ্ছা থাকিল অলপ আগতে মই হিমা দাসক মই ফোনতে মই যোগাযোগ কৰি শুভেচ্ছা জ্ঞাপন কৰিলোঁ লভিনাও আছে লভিনাৰ প্ৰতি মোৰ শুভেচ্ছা থাকিল আৰু আশা কৰোঁ যে এনেদৰে আমি স্পৰ্টছৰ মাৰ্চেল আৰ্টছ যোগেদি আমাৰ যুৱ প্ৰজন্ম এটা ভাল আমি ভৱিষ্যৰ কাৰণে তৈয়াৰ কৰিব পাৰোঁ যিহেতু আজিৰ তাৰিখত আপোনালোকে দেখা পাইছে যুৱকসকল বিভিন্ন কাৰণৰ বাবে ফিটনেছ স্পৰ্টছ জৰিয়তে আমি যুৱকসকলক এটা ভাল লাইনত আমি আগুৱাই লৈ যাব পাৰোঁ ইয়াৰ বাবে আমি সকলোৱে চিন্তিত কামত ব্যস্ত হ'ব পাৰোঁ কিন্তু আজি ফিটনেছ আমাৰ নিজৰ জীৱনত কিমান আমাৰ গুৰুত্বপূৰ্ণ সেইখিনিও বাৰ্তা মই নিজৰ ফালৰ পৰা ব্যক্তিগতভাৱে ইয়াত উপস্থিত সমাজক মই দিবলৈ বিচাৰিছোঁ দেৰগাঁৱৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট মাই নিউজ এনি